হয় গাইজ, মই নতুনকৈ ইউটিউব এটা খুলিছোঁ। মই ভিডিঅ' দিয়া আছে, সকলোবোৰে চাব আৰু লাইক কমেণ্ট কৰিব। ইনষ্টাগ্ৰামত ভিডিঅ' দিয়া আছে। বৰ্তমান এইবোৰ ল'ৰা ছোৱালী শুই আছে, লগৰ আহি গৈছে, এইবোৰ দেখিছা, এইবোৰ হোষ্টেল, ইয়াৰ বাথৰুম। লগৰকেইজনী গোট গ'ল, দেখাই নাই। চুনু মুনুৱে পঢ়ি আছে, আমাৰ এইজনী, তাইৰ নাম চুনু মুনু, পঢ়াত পুৰা ভাল। হোষ্টেলত আছোঁ, সকলোবোৰে হোষ্টেলত দেখাই আছোঁ ল'ৰা ছোৱালীবোৰ।